নমস্কাৰ, মই লীলা দেৱী। অন্য এটা ভিডিঅ'লৈ আহিছোঁ। আজি মানে আজি হেৰি কেঁচাপাত নেদেখাওঁ, আজি অলপ ষ্টেপুল কটন দেখাই দিওঁ। আৰু মোৰ দোকানত আজি আহিছে এয়া অৰ্চনা ডেকা, ত্ৰিভূত ঘৰ। কাপোৰ কেনে হৈছে? ভাল ভাল, ধুনীয়া। অৰ্চনা আজি প্ৰথম আহিছে আৰু কাপোৰ আৰু গহনা লৈ লৈছে। থেংক ইউ দেই। চুৱেটাৰটো কিবা গুচি গুচি যায় দেখোন। এইযোৰ চব ষ্টেপুল কটন হয়, তামৰ গুণা 1800 টকা। আপুনি চাই লওক। আৰু হেণ্ডমেড হাতে বোৱা ষ্টেপুল কটন 1800 টকা দাম। 3613559 মোৰ হোৱাটছএপ নাম্বাৰ হয়, যাক লাগিব হোৱাটছএপ কৰিব। অৰ্চনা, ভাল পাইছে নাই কাপোৰবিলাক? বহুত ধন্যবাদ। এইখন মেখেলা অৰ্চনা ভাল পালে আৰু চাইড পাৰি ব্লাউজ। ব্লাউজটো আচলতে আপুনি বগা পিন্ধিব নালাগে। ব্লাউজটো আপুনি এনেকুৱা ব্ৰকেট পাব, চিলভাৰ গুণাৰ ব্ৰকেট ব্লাউজ পায়। আৰু সেই ব্ৰকেট ব্লাউজটো আপুনি কিনি ড্ৰেছৰ লগত মিলাই পিন্ধিব, খুব ধুনীয়া লাগিব। মই তেনেকেই পিন্ধো। আৰু শ্লেপ কটন, বহুতে শ্লেপ কটন বিচাৰি আছিল, আজি শ্লেপ কটন আহি গৈছে। হেণ্ডমেড শ্লেপ কটন মেখেলাখন চাই লওক। এইখন মেখেলা ব্লাউজ পিচটো আপোনালোকে এইটো ব্লুৱে আছে, কিন্তু আপুনি যদি ব্লাউজ পিচটো চিলভাৰ পিন্ধে বা বগা পিন্ধে বেছি ভাল লাগিব কিন্তু। আৰু এইযোৰৰ দামো মই আগতে কৈছোঁ 1600 টকা, 1600 দাম। চাদৰখন দেখাই দিম। আৰু হাতী বোৱা কাপোৰ আৰু মই নিজে এইটো ইউজ কৰিছোঁ, সেইটো কাৰণে মই ক'ব পাৰোঁ যে কাপোৰযোৰ আপোনাৰ একো নহয়। আপুনি ধুৱক, অকণমান ইস্ত্ৰি লাগে, কিন্তু বাকী একো প্ৰব্লেম নাপায় কাপোৰযোৰ। 1800 মোৰ হোৱাটছএপ নাম্বাৰ হয়, আপুনি হোৱাটছএপ কৰিব আৰু কাপোৰযোৰ লৈ ল'ব। মেখেলাখন আৰু কাপোৰযোৰ চিলোৱাৰ পিছত কিন্তু বহুত ধুনীয়া লাগিব, সেইটোৱে ক'লো। চাইড পাৰি আৰু ব্লাউজ পিচ, ব্লাউজ পিচৰ এটা পাৰি আছে আৰু চাইড পাৰি কেইটা হোৱাইট আছে। গতিকে আজিকালিতো হোৱাইট গুণা, হোৱাইট ফুলটো ট্ৰেণ্ডতে আছে। আপুনি যিকোনো কালাৰত আচলতে হোৱাইট গুণাটো চলিছে। চেম ডিজাইনত আৰু এযোৰ আছে 1800। আৰু হাতে বোৱা কাপোৰ 1800 একে ডিজাইন হয়। আৰু এইটো চাওক, এটা এই কাপোৰযোৰ হ'ল আপোনাৰ মিক্স কটন, মিক্স কটন 1800। এই কাপোৰযোৰ কিন্তু পিন্ধি বহুত ছফ্ট আৰু বহুত ধুনীয়া কাপোৰ, হয়নে নহয় কওক? হয়নে? একশে বৰ্গৰ এক কাপোৰ বুলি যে কয় এইটো, মানে এই কাপোৰযোৰ যিয়ে ল'ব খুব ভাল পাব। মই ক'লো তামৰ গুণাৰ কাপোৰ আৰু মিক্স কটন বুলি কয়, কাপোৰটো একো আপোনাৰ প্ৰব্লেম নাপায়। পিন্ধি যেনেকে জাপি পিন্ধিব কাপোৰযোৰ তেনেকে থাকিব কাপোৰযোৰৰ, সেইটো এটা মানে ভাল গুণ। 1800 আপোনাৰ, যাক লাগিব অৰ্ডাৰ কৰিব। 3613559 মোৰ হোৱাটছএপ নাম্বাৰ। খুব ধুনীয়াকে বোৱা হৈছে, হাতে বোৱা হয়, গতিকে ভাল পাব। মেখেলাখন আপুনি চাই লওক, তামৰ গুণা হয় মেখেলাখন, চাই লওক কিমান ধুনীয়া। 1800 মিক্স কটন কাপোৰ হয়, চাইড পাৰিটো সৰু আছে, তামৰ গুণা আছে, ধুনীয়া আছে। ব্লাউজটো আপুনি তামৰ গুণাৰ পিন্ধি দিব। এই ব্লাউজটো মানে কি হয়, ব্ৰকেটত তামৰ গুণাৰ বজাৰত মানে ব্লাউজ পিচ ওলাইছে, সেইটো যদি আপুনি কিনি লয় বা চিলাই লয় তেতিয়াহ'লে আপুনি যিকোনো ধৰণৰ তামৰ গুণাৰ কাপোৰৰ লগত পিন্ধি দিব পাৰে। এটা ব্লাউজ চিলালে আপুনি 3-4 যোৰ কাপোৰৰ লগত পিন্ধিব পাৰে। তামৰ গুণাৰ যিকোনো মানে কালাৰত তামৰ গুণা থাকিলে সেইটো পিন্ধি ল'ব পাৰে। আৰু এই কাপোৰযোৰ কিন্তু এক্সিলেণ্ট কাপোৰ, গোটেইকেইযোৰ কাপোৰ যিকেইযোৰ দেখালোঁ তাৰ ভিতৰত এইযোৰ কাপোৰ কিন্তু এক্সিলেণ্ট। ষ্টেপুল কটনত এইযোৰ গ্ৰে কালাৰ, গ্ৰে ৰেড বহুতে বিচাৰি আছিল আৰু মই সেইকাৰণে এইযোৰ বুই আনিছোঁ। এতিয়া চাওক কিমান ধুনীয়া লাগিছে। আৰু গ্ৰেড ৰেডটো এনেও ধুনীয়া লাগে ন? 1800 টকা দাম। কাপোৰযোৰ কিন্তু একো নষ্ট নহয়, এইটো কাপোৰৰ এটাই গুণ যে কাপোৰ একো নষ্ট নহয়। আপুনি যিমান পিন্ধে সিমান মাৰ নালাগে, ইস্ত্ৰি নালাগে। সুন্দৰ কাপোৰ যদি আছে এইটোৱে আছে আৰু।
গতিকে আপনি 1800D361-3995909 মোৰ হোৱাটছআপ নাম্বাৰ হয়, আপোনালোকে হোৱাটছআপ কৰিব। আৰু আপোনালোকে বিচাৰি আছে কাপোৰৰ ফটো দিবলৈ, আচলতে কি হয় মোক ফটো তোলাই নহয়, ফটো কেতিয়া তোলো তেনেকুৱা কথা। আৰু দোকানতো সুবিধা নাই, কাপোৰবিলাক আকৌ ঘৰত লৈ যোৱাৰো দিগদাৰ, গতিকে মই ভিডিঅ'ত যি দেখাওঁ সেয়াই আৰু। আৰু এযোৰ কাপোৰ আছে ৰ'ব, এইটো মিক্স কটনত এযোৰ ধুনীয়া কাপোৰ আছে, নীলা চাওক, নীলা তামৰ গুণা ন, বৰ ধুনীয়া লাগিছে কাপোৰটো, বৰফি ডিজাইনত আছে, ধুনীয়া আৰু কাপোৰটো চাই লওক। এইবিলাক কাপোৰৰ আচলতে ব্লাউজটো মই তামোৰ গুণাৰে পিন্ধিব কওঁ চবকে, তামোৰ গুণাৰ ব্ৰকেট ডিজাইনৰ ব্লাউজটো আপুনি চিলাই লওক আৰু পিন্ধি লওক, কাপোৰযোৰ কিমান ধুনীয়া লাগিব, বিৰাট ধুনীয়া, 1800 1800 টকা দাম। এই আৰু এযোৰ আছে, এইটো লাইট গ্ৰে বুলিও ক'ব পাৰে, আৰু লাইট মানে ব্লুত গ্ৰে কালাৰ মাৰিছে, লাইট ব্লুত গ্ৰে কালাৰ মাৰিছে কাপোৰযোৰ, কিন্তু পিন্ধাৰ পিছত বহুত ধুনীয়া লাগিব। 1800 ফটো দিব ধুনীয়া লগা নাই কিন্তু কাপোৰটো ন, বাস্তৱত বেছি ধুনীয়া লাগিছে হয়নে নহয়, উজ্জ্বল হোৱা নাই কিন্তু বাস্তৱত কাপোৰযোৰ কিন্তু উজ্জ্বল হয়, ফটোতকে কাপোৰযোৰ উজ্জ্বল হয়, আৰু এটা এটা মানে আৰু আজি মই গোটেইখিনি কাপোৰ আপোনালোকে কোৱা কাৰণে সস্তা দামত দেখাইছো, এনেই মোৰ সব কাপোৰ 4500 টকা, বহুতে কৈ আছে যে বাইদেউ আপুনি সব 4500 টকাৰে দেখায়, আজি অলপ কম দেখাব, গতিকে কম দামৰ দেখাইছো, এইযোৰ এযোৰ আছে, এইযোৰ স্লেব কটন হয়, গতিকে যাক যাক লাগিব অৰ্ডাৰ কৰিব, 361-3995909 মোৰ হোৱাটছআপ নাম্বাৰ হয়। আৰু আজি গোটেইখিনি কাপোৰ যদিও আপোনাৰ 1800ৰ, কিন্তু কাপোৰখিনি বহুত ধুনীয়া, আপোনালোকে ভাল পাব, সেইটো ক'লো। আৰু মোৰ ভাল লাগিল, কালি এজনক অনলাইন মই এযোৰ কাপোৰ পঠিয়াইছিলোঁ, আজি তেখেতে কাপোৰযোৰ পাই মোক কৈছে যে বাইদেউ ভিডিঅ'ত কাপোৰযোৰ যেনেকুৱা দেখিছিলোঁ তাতকৈ কিন্তু কাপোৰযোৰ বেছি ধুনীয়া, বহুত ভাল লাগে আপোনালোকে তেনেকৈ কমেণ্ট দিলে, বহুত ধন্যবাদ, আপোনালোকৰ উৎসাহ আৰু সহযোগিতা আগবাঢ়িছোঁ, ধন্যবাদ, কুশলে থাকিব।